বন্য হস্তীৰ হত্যাযোগ্য দুষ্টচক্ৰৰ শিকাৰ দুই বন্য হস্তী আৰক্ষীৰ জালত এজন লোক নগাঁও কন্দলিত শুকুৰবাৰে পুৱাই দুই বন্য হস্তীৰ মৃতদেহ উদ্ধাৰৰ ঘটনাক লৈ অব্যাহত আছে চাঞ্চল্য খাদ্যৰ সন্ধানত অঞ্চলটোলৈ আহি দুষ্টচক্ৰৰ মৰণ ফান্দত পৰিল দুই বন্য হস্তী বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু নে কীটনাশক দ্ৰব্য খুৱাই হত্যা কৰা হ'ল দুই অসহায় বন্য হস্তীক সেই সম্পৰ্কত এতিয়াও নিশ্চিত হোৱা নাই বন বিভাগ ঘটনা সন্দৰ্ভত ইতিমধ্যে আটক হৈছে লক্ষণ মিদ্ধা নামৰ এজন লোক অৱশ্যে ঘটনা জড়িতৰ কথা অস্বীকাৰ কৰিছে লোকজনে আপোনাক কেলৈ আনিছে হাতীটো মাৰিছিল আপুনি দুটা হাতী মৰিছেতো আমাৰ নামটো কি ক'লে লক্ষণ মেধি কুণ্ডলী হাতীটো কি কি দি মাৰিছিলে নগাঁৱৰ কন্দলীৰ কুঁহিয়াৰতলীত সংঘটিত হ'ল এই ঘটনা কুঁহিয়াৰতলীৰ পাহাৰৰ নামনিত উদ্ধাৰ হৈছিল এজনী মাইকী হাতীসহ দুই বন্য হস্তীৰ মৃতদেহ মৃত হাতীৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ ভিত্তিত বন বিভাগ আৰু আৰক্ষীয়ে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত নগাঁৱৰ পৰা নীলোৎপল বৰা আৰু বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট